রূপজ্যোতির রূপর তুলনা নাই, ভিন্ন সময়ত অভিন্ন রূপ রূপজ্যোতি কুর্মী। কেতিয়াবা যদি খেলপথাৰত খেলুৱৈৰ ৰূপত, কেতিয়াবা আকৌ নাটকত অভিনেতাৰ ৰূপত, কেতিয়াবা কেতিয়াবা জিমত শৰীৰ চৰ্চা কৰাও দেখা যায়। বিধানসভাত ব্যতিক্ৰমী ৰূপজ্যোতি কুৰ্মী। কৌশল্যা দশৰথ কে নন্দন ৰাম ললাত পে শোভিত চন্দন। বিহু নাচ ভাওনা সকলোতে আগ্ৰণুৱা জুবিন গাৰ্গৰ মায়াবিনী গানটো গাই ইতিমধ্যে মন্ত্ৰমুগ্ধ কৰিছে সকলোকে। এইবাৰ পুনৰ গানৰ এলবাম এটা কৰিব বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলো গোপনে আহি হিয়াৰ কোণাৰ। মুঠতে সকলো সময়তে চৰ্চাত থাকে বিধায়ক ৰূপজ্যোতি কুৰ্মী। ১৮ বছৰ আগতেই জুবিনদাৰ সৈতে গানৰ কাম কৰিছিল ৰূপজ্যোতি কুৰ্মীয়ে। সেই স্মৃতিবোৰ আকৌ সজীৱ হৈ উঠিছে। সেয়ে ফেচবুকত দিলে এটা পোষ্ট, ১৮ বছৰ পাছত আকৌ জুবিন গাৰ্গৰ সৈতে কৰিব ডাঙৰ প্ৰজেক্ট। এতিয়া মাথো অপেক্ষা ৰূপজ্যোতি কুৰ্মী আৰু জুবিন গাৰ্গৰ গানলৈ। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তা এনি। মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি, ধৰা দিলো গোপনে আহি হিয়াৰ কোণাৰ। তুমি যে মোৰ শুকান মন নিয়ৰৰে চেচা তোপাল, নামি অহা ৰদৰে নয় মোৰ দেহা প্ৰতি পুৱা, ধুমুহাৰ হতে মোৰ বহু যুগৰে নাচো এন্ধাৰো হচামো বহু দিনৰে আপো নিজনৰ গান মোৰ। সেই খবৰ ভাবো তোমাৰ বুকু মায়াবিনী।